16. Xerox 10. কি খবৰ আপোনালোকৰ আশা কৰিছোঁ ভালেই আছে আৰু এই ভিডিঅ'টো ইমান জচিলা টচিলা নহ'ব মই মানে অলপ হেৰিত আছিলোঁ মানে এই মানে কি ক'ম দলঙৰ পাৰত এনেই আড্ডা মানে ৰখি আছিলোঁ এই গম পালোঁ যে আমাৰ এছ বি এণ্ডা এক্সিডেণ্ট হ'ল সেইকাৰণে ভিডিঅ'টো বনাব লাগিছে মানে বেয়া লাগি আছে সেইকাৰণে ভিডিঅ'টো বনাইছোঁ আৰু এছ বি এণ্ডা অতি জলদি ভাল হৈ যাওক যাতে আমাৰ যিহেতু ইউটিউব জগতৰ এজন ইউটিউবাৰ আৰু আশা কৰিছোঁ অতি জলদি ভাল হৈ যাব আৰু আপোনালোকে প্ৰে কৰি থাকক যাতে ভাল হৈ যায় সেইবাবে আপোনালোকৰ তাত মোৰ ৰিকুৱেষ্ট থাকিল আৰু কি ক'ম মানে প্ৰে কৰি থাকক যাতে সি এজন মোৰ ফেভৰেট ৰাইডাৰ আছিল সেইকাৰণে মোৰ অতি বেয়া লাগি আছে এনেকৈ এক্সিডেণ্ট হৈছে গাড়ীখন আপোনালোকে গম পাইছে ভিডিঅ'টো চাই পেলাই যে কেনেকৈ মানে অৱস্থা হৈছে আৰু মানুহ গাড়ীটো এনেকুৱা অৱস্থা হৈছে মানুহজনৰ কি অৱস্থা হ'ব পাৰে বৰ্তমান আই চি ইউত আছে একো ঠিক নাই কেতিয়া বাছে না নাই মৰি যায় একো ঠিক নাই মানে সেইকাৰণে মই কৈ আছোঁ যে আপোনালোকে প্ৰে কৰি থাকক এছ বি এণ্ডাৰ কাৰণে আৰু থেংক ইউ আপোনালোকে প্ৰে কৰি থাকক।